আজি গ্ৰহৰ 5টা অৱস্থাৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম মই এটা ভিডিঅ'ত দি থোৱা আছে ৰাশি চক্ৰৰ ডিগ্ৰীৰ বিষয়ে মই এটা ভিডিঅ' আগতে বনাই থৈছো সেই ডিগ্ৰীখিনি জনাৰ কাৰণে হেতু যে ডিগ্ৰীখিনি জানিলেহে আপোনালোকে এই বস্তুটো শিকিব পাৰিব গতিকে প্ৰত্যেকটো ৰাশিতে 30 ডিগ্ৰী কৈ থাকে আৰু গুটেই আমাৰ এই জন্মপত্ৰিকাৰ গুটেই চক্ৰটোতে 360 ডিগ্ৰী পৰ্যন্ত থাকে আপোনালোকে সেই ভিডিঅ'টোত পাৰ্ট আপোনাৰ যেটো টিউটোৰিয়েলৰ মই পাৰ্ট বনাই থৈছো 15 তাত আপোনালোকে হেতু পাই যাব ডিটেইলছ আপোনালোকে চাই ল'ব পাৰিব তাৰ পিছত এখিনি আমি শিকিব পাৰিম যেহেতু আমি হে চক্ৰটো 360 ডিগ্ৰী টোটাল থাকে বুলি আমি গম পালো আৰু প্ৰত্যেকটো ৰাশিতে 30 ডিগ্ৰী কৈ থাকে বুলি আমি গম পালো যেহেতু তেতিয়াহে আমি এই বস্তুখিনি শিকিব পাৰিম নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই কংকনা শইকীয়া আমি আকৌ যাবলৈ ওলাইছো জ্যোতিষ শাস্ত্ৰ আৰু আধ্যাত্মৰ জগতলৈ আহকচোন চাও গ্ৰহৰ 5টা অৱস্থা কি কি গ্ৰহৰ 5টা অৱস্থা হৈছে বাল অৱস্থা কুমাৰ অৱস্থা যুৱা অৱস্থা বৃদ্ধ অৱস্থা আৰু মৃত অৱস্থা এতিয়া বাল অৱস্থা বুলি ক'লে বালক অৱস্থা সকলোৱে জানে বালক অৱস্থাত কি হয় এজন ব্যক্তি মই ব্যক্তিৰ ফালৰ পৰা আপোনালোকক উদাহৰণ দি বুজাই দিম যাতে আপোনালোকে বুজি পায় এজন ব্যক্তি যেতিয়া বালক হৈ থাকে এজন জাতক যেতিয়া বালক হৈ থাকে তেতিয়া সেই বালকজনে প্ৰত্যেকটো কৰ্মৰ কাৰণে বেলেগ এজনৰ ওপৰত নিৰ্ভৰ হয় মানে আমি অধিক বলবান বুলি আমি ক'ব নোৱাৰো তাৰ পিছত কুমাৰ অৱস্থাত আহে কুমাৰ অৱস্থাত কি হয় এজন জাতক 50% নিজৰ ওপৰত নিৰ্ভৰ হৈ যায় নিজে নিজে কামবিলাক কৰিব পৰা হয় কিন্তু 50%ৰ কাৰণে আকৌ মাক দেউতাক বা বয়োজ্যেষ্ঠসকলৰ ওপৰত নিৰ্ভৰ হৈ থাকে যুৱা অৱস্থাত অত্যন্ত বেছি ক্ষমতাশালী প্ৰবল হৈ যায় যুৱা অৱস্থাত সকলো কাম নিজে কৰিব পৰা হৈ যায় কোনোটো কামৰ কাৰণে ইচ্ছা কৰিলে মানে কৰিব পাৰে কোনোবাই নকৰে হেতু বেলেগ কথা কিন্তু ইচ্ছা কৰিলে এজন যুৱকে প্ৰত্যেকটো কাম কৰিব পাৰে তেওঁ আয় কৰিব পাৰে ব্যয় কৰিব পাৰে নিজৰ ডিসিশন নিজে ল'ব পাৰে আৰু সমাজত এটা স্থান প্ৰাপ্ত কৰিব পাৰে হেখিনি সময়ত ক্ষমতা হৈ যায় গতিকে যুৱক অৱস্থাত আটাইতকৈ গ্ৰহ বেছি বলবান হয় এটো আপোনালোকে একদম মেইন থিমটো জানি লওক গ্ৰহৰ আটাইতকৈ বেছি বলবান অৱস্থাটো হৈছে এই যুৱা অৱস্থা বা যুৱক অৱস্থাত সকলো গ্ৰহে বহুত বেছি বলবান হৈ যায় আৰু এই ডিগ্ৰী বিলাক এতিয়া মই বুজাই দিম আপোনালোকক যেনেকে ৰাশি এটা ৰাশি 30 ডিগ্ৰী কৈ থাকে 30 ডিগ্ৰী কৈ থাকে মানে গুটেই 30 ডিগ্ৰীতে তো গ্ৰহটো বহি না যায় এটা নিৰ্দিষ্ট ডিগ্ৰীতহে গ্ৰহটো বহিব সেই ডিগ্ৰীটোৰ অনুযায়ী মানে ফলবিলাক প্ৰদান কৰে আৰু যুৱা অৱস্থাৰ এটা ডিগ্ৰী নিৰ্ধাৰণ কৰা হৈছে কুমাৰ অৱস্থাৰ এটা ডিগ্ৰী নিৰ্ধাৰণ কৰা হৈছে বাল অৱস্থাৰ এটা ডিগ্ৰী নিৰ্ধাৰণ কৰা হৈছে সেই ডিগ্ৰী অনুযায়ী বহি পেলাই গ্ৰহে আমাৰ জন্মপত্ৰিকাত ফল দিয়ে আৰু সেই ফলসমূহকে আমি গঠন কৰি আমি নিজৰ ভৱিষ্যতৰ কথা জানিব পাৰো যুৱক অৱস্থাত গ্ৰহে আটাইতকৈ প্ৰবল ফল দিয়ে হেতু আটাইতকৈ বেছি উচ্চ স্তৰীয় বেছি প্ৰবল বা বেছি বলবান অৱস্থা হৈছে যুৱক অৱস্থা তাৰ পিছত আহে বৃদ্ধ অৱস্থাত কি হয় বৃদ্ধ অৱস্থাত আপোনালোকে জানে যে নিজৰ জীৱনৰ বহুত বেছি আশা আকাংক্ষা প্ৰায় থাকি নাযায় বৃদ্ধ এজন আৰু বালক এজনৰ বহুত বেছি পাৰ্থক্য নাথাকে হেতু আমাৰ সমাজ জীৱনত আমি অনুভৱ কৰিছো বা আমি দেখিছো বৃদ্ধজনেও বহুত বস্তুৰ কাৰণে বেলেগৰ ওপৰত নিৰ্ভৰ হৈ যায় তেওঁ আয় কৰাও বন্ধ কৰি দিয়ে ধৰক বেছি ক্ষেত্ৰত আয় কৰা তেওঁ বন্ধ কৰি দিয়ে আয়ৰ কাৰণেও খোৱা লোৱাৰ কাৰণেও বা নিজে বনাই খাব নোৱাৰা হয় কিছু ক্ষেত্ৰত সকলো বস্তুৰ কাৰণে নিজৰ ওপৰত নিৰ্ভৰ হৈ যায় আৰু এটা সময়তো এনেকুৱা আহি পৰে যে লেট্ৰিন বাথৰুমৰ কাৰণেও তেওঁ বেলেগৰ ওপৰত নিৰ্ভৰ হ'বলগীয়া হৈ যায় গতিকে বৃদ্ধ অৱস্থাত বহুত বেছি ভাল ফল আমি এটা গ্ৰহৰ পৰা আমি আশা কৰিব নোৱাৰো কিন্তু বৃদ্ধ অৱস্থাত তথাপি কিছু ফল দিব পাৰে একেবাৰে মানে ফলবিহীন হৈ না যায় বৃদ্ধ অৱস্থাৰ পিছত আহিলে মৃত অৱস্থা মানে সবে জানে যে মৃত্যু হোৱা বা মৰা যেতিয়া গ্ৰহ মৃত অৱস্থাত থাকে তেতিয়া এই বাল অৱস্থাতকৈও বহুত বেছি দুৰ্বল হৈ যায় বাল অৱস্থাত যদি 5% গ্ৰহটোৱে যদি ফল দিব পাৰে তেতিয়া হলে ইয়াত গ্ৰহটোৱে আপোনাৰ 2.5% বা তাতকেও হয়তো কেতিয়াবা কম ফল দিয়া দেখা যায় আকৌ গ্ৰহ যদি মৃত অৱস্থাত থাকি যদি সূৰ্যৰ দ্বাৰা যদি কোনবা গ্ৰহ যদি অস্ত হৈ যায় তেতিয়া হলে সেই গ্ৰহটোৰ ফল তাতকৈ বেছি কমি যোৱা সাধাৰণতে দেখা যায়
এতিয়া আমি সেই আমাৰ ভিডিঅ'টোলৈ আমি মনত পেলাওঁ আমি যে এটা আপোনাৰ জন্মপত্ৰিকা এটা চক্ৰ আঁকি দিছিলোঁ ৰাশি চক্ৰটো কালপুৰুষৰ এনেকৈ চাৰিচুকীয়া যিটো চক্ৰ সেইটো আঁকি পেলাই মই প্ৰত্যেকটো ৰাশিতে 30 ডিগ্ৰীকৈ থাকে আৰু এটা ৰাশিত 10 ডিগ্ৰীকৈ এটা ৰাশিক 3টা ভাগত ভাগ কৰোৱা হয় মই আপোনালোকক সেইবিলাক বুজাই দিছিলোঁ এটা ৰাশিতে 3টা 10 থাকিলে মানে 30 ডিগ্ৰী থকাটো আপোনাৰ ওলাই আছে আৰু গোটেই যেতিয়া আপোনাৰ 12টা ঘৰত যেতিয়া আপোনাৰ 10 ডিগ্ৰীকৈ 30 ডিগ্ৰীকৈ যেতিয়া থাকিব 12টা ঘৰত যেতিয়া 30 ডিগ্ৰীকৈ থাকিব তেতিয়াহ'লে টোটেলত হৈ যাব 360 ডিগ্ৰী গতিকে ডিগ্ৰীখিনি সেইকাৰণে জনা দৰকাৰ কাৰণ পাছত গ্ৰহৰ ফল গঠনত আমাৰ এই ডিগ্ৰীখিনি কামত দিব এতিয়া চাওক ইয়াত আকৌ ডিগ্ৰীবিলাক সকলোতে একে নহয় এইটোত আপোনালোকৰ পাজল লাগি যাব পাৰে সেইকাৰণে ইয়াত মই অলপ সহজ কৰি দিছোঁ কিন্তু এইটো অলপমান 2-3 দিন আপুনি ভিডিঅ'টো চালেহে এইটো মানে বস্তুটো ভালকৈ গমিব পাৰিব আৰু যেতিয়া এইটোৰ পিছত আমি জন্মপত্ৰিকা আপোনালোকক অধ্যয়ন কৰি দেখুৱাম বেলেগ ব্যক্তিৰ জন্মপত্ৰিকা আমাৰ মহাপুৰুষসকলৰ জন্মপত্ৰিকা আমি অধ্যয়ন কৰি দেখুৱাম তাত মই আপোনালোকক ডিগ্ৰীবিলাক আপোনালোকক অকণমান মনত পেলাই দিম এতিয়া আপোনালোকে চাওক ইয়াত মই বিষম বুলি লিখিছোঁ আপোনালোকে ধৰিব পাৰিছে এতিয়া এই ডিগ্ৰীবিলাকৰ অলপ মানে বেলেগ আছে বস্তুটো বুজাটো সম ৰাশি আৰু বিষম ৰাশি এতিয়া আমি সম ৰাশি আৰু বিষম ৰাশিৰ কথা আপোনালোকক কোৱা আছে আগতে যিবিলাক 2ৰে হৰণ যায় সেইবিলাক সম সংখ্যা আপোনালোকে জানে আৰু যিবিলাক 2ৰে হৰণ নাযায় সেইবিলাক হৈছে বিষম সংখ্যা গতিকে সম ৰাশি আৰু বিষম ৰাশিৰ মই ইনে আপোনালোকক এটা সৰুকৈ মই এক্সাম্পল দি দিওঁ এতিয়া 1 নম্বৰটো হৈছে বিষম ৰাশি আৰু 2 নম্বৰটো হৈছে সম ৰাশি 3 নম্বৰটো হৈছে বিষম ৰাশি আকৌ 4 নম্বৰ ৰাশিটো হৈছে সম ৰাশি 5 নম্বৰটো হৈছে বিষম ৰাশি 6 নম্বৰটো আকৌ সম ৰাশি 7 নম্বৰটো আকৌ বিষম ৰাশি 8 নম্বৰটো আকৌ সম ৰাশি 9 নম্বৰটো বিষম ৰাশি 10 নম্বৰটো আকৌ সম ৰাশি আকৌ 11 নম্বৰটো বিষম ৰাশি আকৌ 12 নম্বৰটো সম ৰাশি গতিকে সম ৰাশি আৰু বিষম ৰাশি অনুযায়ী এই ডিগ্ৰীবিলাকে বেলেগকৈ কাম কৰে মানে যেতিয়া বিষম ৰাশিত যেতিয়া আমি বিষম ৰাশি মানে ধৰি লওক এটা বিষম ৰাশি মেঘ ৰাশিত যদি 0 পৰা 6 ডিগ্ৰীৰ ভিতৰত যদি গ্ৰহ থাকে মেঘ ৰাশি বা সিংহ ৰাশি বা তুলা ৰাশি এইবিলাক হৈছে বিষম ৰাশিত যদি 0 পৰা 6 ডিগ্ৰীৰ ভিতৰত যদি গ্ৰহটো থাকে তেতিয়া তাক আমি ক'ম যে গ্ৰহটো বালক অৱস্থাত আছে আৰু তেনেকৈ যদি সম ৰাশি কোনবিলাক এতিয়া বৃষ ৰাশি ধৰক কৰ্কট ৰাশি কন্যা ৰাশি 2 নম্বৰ 4 নম্বৰ 6 নম্বৰ এই ৰাশিবিলাক হৈছে সম ৰাশিত আকৌ যেতিয়া এটা গ্ৰহই 24 ডিগ্ৰীৰ পৰা 30 ডিগ্ৰীৰ ভিতৰত থাকিব সম ৰাশিত যেতিয়া কোনো গ্ৰহে 24 ডিগ্ৰীৰ পৰা 30 ডিগ্ৰীৰ ভিতৰত থাকিব সেই গ্ৰহটো বালক অৱস্থাত থকা বুলি কোৱা যাব মানে সম ৰাশি আৰু বিষম ৰাশিত আপোনাৰ বালক অৱস্থাৰ যিটো ডিগ্ৰী হেতু বেলেগ বিষম ৰাশিত 0 পৰা 6 ডিগ্ৰীৰ ভিতৰত থাকিলে বালক অৱস্থা হ'ব আৰু সম ৰাশিত 24 পৰা 30 ডিগ্ৰীৰ ভিতৰত থাকিলে বালক অৱস্থা হ'ব তেনেকৈ কুমাৰ অৱস্থা কেতিয়া হ'ব বিষম ৰাশি আপোনালোকে গমে পায় মই বাৰে বিষম ৰাশিৰ কথা নকওঁ বিষম ৰাশি মানে হৈছে 1 5 7 এইবিলাক হৈছে বিষম ৰাশিত যেতিয়া 6 পৰা 12 ডিগ্ৰীৰ মাজত যেতিয়া এটা গ্ৰহ থাকিব যিকোনো এটা গ্ৰহ যেতিয়া 6 পৰা 12 ডিগ্ৰীৰ মাজত যেতিয়া থাকিব হেতু বিষম ৰাশিৰ ক্ষেত্ৰত হেতু কুমাৰ অৱস্থা হ'ব আৰু তেনেকৈ সম ৰাশি যেনে 2 4 6 এইবিলাক ৰাশি মানে বৃষ আপোনাৰ কৰ্কট কন্যা এইবিলাক ৰাশি সম ৰাশিৰ ক্ষেত্ৰত 18 ডিগ্ৰীৰ পৰা 24 ডিগ্ৰীৰ ভিতৰত যেতিয়া কোনোবা এটা যিকোনো এটা গ্ৰহ থাকিব তেতিয়া হেতু কুমাৰ অৱস্থা বুলি ধৰা হ'ব তাৰ পিছত এতিয়া কুমাৰ অৱস্থাৰ পিছত আহিলে যুৱা অৱস্থা মানে যুৱক অৱস্থাত আকৌ ইয়াত কনসেপ্টটো অলপ বেলেগ ধৰণৰ হৈ যায় যুৱক অৱস্থাত বিষম ৰাশিটো 12 পৰা 18 ডিগ্ৰীৰ ভিতৰত যুৱক অৱস্থা বুলি ধৰা হয় সম ৰাশিটো আকৌ 12 পৰা 18 ডিগ্ৰীৰ ভিতৰত যুৱক অৱস্থা বুলি ধৰা হয় মানে সম ৰাশি আৰু বিষম ৰাশি ইয়াত কোনো ভেদ নাই 12 পৰা 18 ডিগ্ৰীৰ ভিতৰত এটা গ্ৰহ যিকোনো গ্ৰহ যদি 12 পৰা 18 ডিগ্ৰীৰ ভিতৰত থাকে লাগিলে সম ৰাশি হওক লাগিলে বিষম ৰাশি হওক মানে লাগিলে মেঘ হওক লাগিলে আপোনাৰ মিথুন হওক লাগিলে আপোনাৰ সিংহ হওক কন্যা হওক মীন হওক যিকোনো ৰাশিতে যদি আপোনাৰ 12 পৰা 18 ডিগ্ৰীৰ ভিতৰত কোনোবা এটা গ্ৰহ থাকে হেতু যুৱা অৱস্থাৰ গ্ৰহ বুলি বা যুৱক গ্ৰহ বুলি আমি জানিব লাগিব তাৰ পিছত আহিলে বৃদ্ধা অৱস্থা বিষম ৰাশি কলৈ বিষম ৰাশি 1 5 7 এইবিলাক বিষম ৰাশিত যেতিয়া 18 ডিগ্ৰীৰ পৰা 24 ডিগ্ৰীৰ
ভিতৰত যেতিয়া কোনো গ্ৰহ থাকিব তেতিয়া বৃদ্ধ অৱস্থাত থকা বুলি ধৰা যাব যদি বিষম ৰাশি 18 পৰা 24 ডিগ্ৰীৰ ভিতৰত যেতিয়া গ্ৰহ থাকিব যিকোনো গ্ৰহ তেতিয়া তাক বৃদ্ধ অৱস্থা বুলি ধৰা হ'ব আৰু কম ৰাশি যি 2 4 6 এইবিলাক ৰাশি মানে ধৰক কন্যা ৰাশি কৰ্কট ৰাশি এইবিলাকত যদি 6 ৰ পৰা যদি 12 ডিগ্ৰীৰ ভিতৰত 6 ডিগ্ৰীৰ পৰা 12 ডিগ্ৰীৰ ভিতৰত যদি যিকোনো এটা গ্ৰহ যেতিয়া 6 ৰ পৰা 12 ডিগ্ৰীৰ ভিতৰত থাকিব হেতুক আমি বৃদ্ধ অৱস্থা বুলি ধৰিব লাগিব এতিয়া মৃত অৱস্থাটো আপোনালোকে চাই লওক বিষম ৰাশিৰ ক্ষেত্ৰত বিষম ৰাশি জানিলে আপোনালোকে 1 5 7 11 এইবিলাক বিষম ৰাশিৰ ক্ষেত্ৰত 24 ডিগ্ৰীৰ পৰা যদি 30 ডিগ্ৰীৰ ভিতৰত যদি কোনোবা গ্ৰহ থাকে যিকোনো এটা গ্ৰহ যদি বিষম ৰাশিত 24 ডিগ্ৰীৰ পৰা যদি 30 ডিগ্ৰীৰ ভিতৰত থাকে তেতিয়া হলে হেতু গ্ৰহটো মৃত অৱস্থাত আছে বুলি আমি জানিব লাগিব আৰু যদি সম ৰাশিৰ ক্ষেত্ৰত যেনে বৃষ ৰাশি কৰ্কট ৰাশি কন্যা ৰাশি মকৰ ৰাশি এইবিলাক মীন ৰাশি আপোনাৰ সম ৰাশিৰ ভিতৰত পৰিব সম ৰাশিৰ ক্ষেত্ৰত যিকোনো এটা গ্ৰহ যেতিয়া 0 পৰা 6 ডিগ্ৰীৰ ভিতৰত থাকিব তেতিয়া আমি সেই সম ৰাশিত সেই গ্ৰহটো মৃত অৱস্থাত আছে বুলি আমি জানিব লাগিব আৰু আমি এইকিটা জনা এইকাৰণে দৰকাৰ যেতিয়া আমাৰ গ্ৰহটো যুৱা অৱস্থাত থাকিব বা যুৱক অৱস্থাত থাকিব আমি ইনেও গম পাম যে গ্ৰহৰ যদি স্থান বলু আছে ভাৱ বলু আছে যদি কাল বলু আছে লগতে যদি ডিগ্ৰী বলু থাকে আমি তাত জানিব লাগিব যে সেই গ্ৰহটোৱে আমাক বহুত বেছি ভাল ফল প্ৰদান কৰিব পাৰে আৰু সেই গ্ৰহটোৱে আমাক বহুত দূৰ আগুৱাই লৈ যোৱা সহায়ক হ'ব পাৰে গতিকে এই কাৰণে ডিগ্ৰী জনাটো দৰকাৰ ডিগ্ৰীটো আৰু কিছুমান কথাত জনা দৰকাৰ মই নেক্সট ভিডিঅ'ত কম ডিগ্ৰী বিলাকৰ লগ্নটোৰ ডিগ্ৰী বিলাকৰ পৰা আমি পুত্ৰ আৰু কন্যা সন্তানৰ মানে লিংগটোৰ বিষয়েও আমি জানিব পাৰো হেতু ইয়াত ডিগ্ৰীৰ মহত্ব আছে কিন্তু মেইন বস্তুটো এটোৱে যে ডিগ্ৰী নাজানিলে আমি গ্ৰহৰ বলসমূহ নাজানো ধৰি লওক কোনবা এটা গ্ৰহ ধৰি লওক ৰবি গ্ৰহটো মেঘ ৰাশিত উচ্চগত হয় হেতু আমি জানো মেঘ ৰাশিত আপোনাৰ ৰবি গ্ৰহটো বহি আছে কিন্তু ডিগ্ৰী ওয়াইজ যদি এটা মেঘ ৰাশি আপোনাৰ কি ৰাশি হল বিষম ৰাশি হল বিষম ৰাশিত যদি ৰবি গ্ৰহটো আপোনাৰ 24 ৰ পৰা যদি 30 ডিগ্ৰীৰ ভিতৰত যদি ৰবি গ্ৰহটো বহি আছে তেতিয়া হলে ৰবি গ্ৰহটো উচ্চগত হৈও হি মৃত অৱস্থাত থাকিব তেতিয়া হলে উচ্চগত হৈও তাৰ ফল কিন্তু কমি যাব হি দেখাতে উচ্চগত হি মেঘ ৰাশিত উচ্চগত স্থান হিচাপে তাৰ স্থান বলটো আছে স্থান হিচাপে তাৰ ভাৱ হিচাপে ৰাশি হিচাপে হি উচ্চগত কিন্তু হি কি হ'ব যেহেতু মেঘ ৰাশিটো বিষম ৰাশি 24 ৰ পৰা 30 ডিগ্ৰী যদি ৰবি গ্ৰহটো বহি গৈছে তেতিয়া হলে অত্যন্ত দুৰ্বল হৈ যাব তেতিয়া আমি জানিব লাগিব মানুহে কৈ থাকিব যে উচ্চ ৰাশিত আছে মইতো অমুক বনিম তমুক বনিম মিনিষ্টাৰ বনিম এমএলএ বনিম কিন্তু উচ্চ ৰাশিত থাকিও যদি মৃত অৱস্থাত থাকে তেতিয়া হলে তাৰ ফলটো বহুত বেছি দুৰ্বল হৈ যাব মই আপোনালোকক অকল ৰবি গ্ৰহৰহে উদাহৰণ দিলো এই উদাহৰণটো আপুনি প্ৰত্যেকটো গ্ৰহতে আপুনি ভাবি চাওক প্ৰত্যেকটো গ্ৰহতে একে সিস্টেম প্ৰত্যেকটো গ্ৰহই যদি নিজৰ উচ্চ ৰাশিটো থাকে তেতিয়া যদি তেওঁ মৃত অৱস্থাত বা বালক অৱস্থাত থাকে তেতিয়া হলে তাৰ পূৰ্ণ ফলহি দিবলৈ সক্ষম হৈ নাথাকে গতিকে আমি ডিগ্ৰী বিলাক লাগিব জন্মকুণ্ডলী এখন চাওতে যদি আমি ডিগ্ৰী বিলাক একদম গম নাপাওঁ ডিগ্ৰী কনসেপ্টটো যদি আমি বন্ধ কৰি দিও কি দৰকাৰ আছে এইবিলাক পাজলত কৰিবলৈ আমি যদি তেনেকুৱা বুলি ভাবো যদি এষ্ট্ৰলজি শিকিবলৈ মন কৰিছে তেতিয়া হলে আপোনালোকৰ ডিগ্ৰীখিনি জানিবই লাগিব ডিগ্ৰী নাজানিলে আপোনালোকে ফল গঠন কৰাত অসুবিধা হ'ব আৰু যেতিয়া আপোনালোকে ডিগ্ৰী নাচাব ডিগ্ৰীত কোনো গুৰুত্ব নিদিব ডিগ্ৰীৰ পাৰ্টটো যেতিয়া বন্ধ কৰি ফল গঠন কৰিব তেতিয়া হলে আপোনালোকৰ উচ্চগত আৰু নিজগত গ্ৰহবিলাকৰ আপোনালোকৰ ডিগ্ৰী নজনাৰ কাৰণে ফল গঠনত বহুত খেলিমেলি হ'ব ফলবিলাক নিমিলা হ'ব অথচ আপোনালোকে এই বিষয়টো সাকসেস হ'ব নোৱাৰিব গতিকে ভিডিওটো যদি ভাল লাগিছে এটা লাইক কৰি দিব ইমান গৰমত ভিডিও বনাই আছো বহুত মানে এসি নাই মোৰ ৰুমটোত মই ফেন আৰু এডজাস্টমেন্ট দুইটাই বন্ধ কৰি ভিডিও বনাও গতিকে যদি ভাল লাগিছে এটা লাইক কৰি দিব মোৰ উৎসাহ বৰ্ধন হয় আগলৈও যাতে মই এনেকুৱা কন্টেন্ট লৈ আহি থাকিব পাৰো জনকল্যাণ বা সমাজ কল্যাণৰ হকে যাতে এই জ্যোতিষ শাস্ত্ৰৰ দিশৰ পৰাই কিছু মই এটা অৱদান যাতে মই এৰি থৈ যাব পাৰো যদি চেনেলটো যদি দৰকাৰী বুলি ভাবিছে যদি জ্যোতিষ শাস্ত্ৰ সনাতন ধৰ্ম সংস্কৃতিত যদি আপোনালোকে বিশ্বাস ৰাখে সেইবোৰক যদি আপোনালোকে সন্মান কৰে তেতিয়া হলে আপোনালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক ধন্যবাদ